আপুনি নিশ্চয় গ্ৰ' এপছৰ কথা শুনিছে, নাম শুনিছে। বহুতে গ্ৰ' এপছত টকা লগাই বা টকা মাৰ্কেটিঙত ব্যৱহাৰ কৰি লাভান্বিত হৈছে। শ্বেয়াৰ মাৰ্কেটৰ ওপৰতো আপোনাৰ অভিজ্ঞতা নিশ্চয় আছে, ষ্টক মাৰ্কেটৰ কথাও আপুনি নিশ্চিতভাৱে ভালকৈ জানে। কিন্তু এই ষ্টক মাৰ্কেট অথবা শ্বেয়াৰ মাৰ্কেটৰ অলপ জ্ঞান থকা, অল্প জ্ঞান থকা লোকসকলে ভালদৰে আমাৰ এই প্ৰতিবেদন চাওক। টকা ডাবল পাম বুলি ভুল নাযাব, দুগুণ টকা লাভ কৰিম বুলি ভুল নাযাব। কোনো এপছত টকা জমা কৰাৰ আগতে বা ডিমেট একাউণ্টৰ জৰিয়তে যদি শ্বেয়াৰ মাৰ্কেটত কোনো প্ৰতিষ্ঠানৰ টকা লগায়, নাম নোহোৱা কোনো প্ৰতিষ্ঠানত যদি টকা আপুনি লগায়, তেনেহ'লে ভালদৰে সাৱধান হওক, টকা লগোৱাৰ আগত এশবাৰ ভাবক। কাৰণ আপোনাক টুপি পিন্ধাবলৈ এতিয়া বহিৰাগত কিছু প্ৰতিষ্ঠানে অসমত খোপনি পুতিছে। শেহতীয়াকৈ মাজুলী এটা খবৰ পোহৰলৈ আহিছে, এটা কানাডিয়ান ছ'লাৰ এপ, কানাডিয়ান ছ'লাৰ নামৰ এটা এপছে সৰ্বচন্ত কৰিছে মাজুলীৰ বহু লোকক। কানাডিয়ান এপছত টকা লগাই এতিয়া বিপদত পৰিছে মাজুলীবাসী। সহজতে ধন ঘটাৰ প্ৰলোভনত ভুল গৈ লাখ লাখ টকা হেৰুৱাইছে বহু লোকে। এই কানাডিয়ান এপটোৰ জৰিয়তে বহুতে এতিয়া সৰ্বচন্ত হৈছে। মাজুলী গোৱালগাঁৱত পাতিছিল কাৰ্যালয়, এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ। কানাডিয়ান এপছত আপুনিও টকা লগাইছিল নেকি? যদি লগাইছিল তেনেহ'লে সাৱধানক, সেই টকা উঠাই লওক, নহ'লে আপোনাৰ সেই হাঁচতীয়া টকাকেইটা নোহোৱা হ'ব। মাজুলীৰ একাংশ লোকক কমিশ্যনৰ ভিত্তিত নিয়োগ কৰিছিল এই 420 প্ৰতিষ্ঠানটোৱে। ইতিমধ্যে 420 প্ৰতিষ্ঠান বুলি চিহ্নিত হৈছে। মাজুলীবাসীয়ে আৱিষ্কাৰ কৰিছিল এই কানাডিয়ান ছ'লাৰ এপছটো। ছ'লাৰ এপছটো সম্পৰ্কত আমি মাজুলীৰ সাংবাদিক ভাস্কৰৰ সৈতে কথা পাতিম, ভাস্কৰৰ সৈতে সবিস্তাৰে আমি কথা পাতিম। কিন্তু টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ দুজন শিক্ষকৰ নাম চৰ্চাত আহিছে। ক্ৰমাৎ এই এপছত টকা হৰলুকী হোৱা বুলি জানি এতিয়া সৰব হৈছে মাজুলীৰ ৰাইজ। কানাডিয়ান এপছৰ জৰিয়তে 5 কোটিকৈ অধিক টকা লুণ্ঠনৰ সন্দেহ কৰা হৈছে। বসন্ত শইকীয়া নামৰ এগৰাকী শিক্ষকলৈ সন্দেহৰ আঙুলি। বসন্ত শইকীয়া অৰুণোদয় হাইস্কুলৰ বিজ্ঞান বিষয়ৰ শিক্ষক বসন্ত শইকীয়া। আৰু এই বসন্ত শইকীয়াক এতিয়া সন্দেহৰ আৱৰ্তলৈ আহিছে, বিভিন্নজনে সন্দেহৰ আঙুলি টোৱাইছে। আন এজন শিক্ষকো নাম সাঙুৰ খাইছে এই প্ৰক্ৰিয়াটোত। এই শিক্ষকজনৰ নাম দিগন্ত হাজৰিকা, আৰু দিগন্ত হাজৰিকা হৈছে এখন বেচৰকাৰী বিদ্যালয়ৰ শিক্ষক। এই দুজন শিক্ষক এতিয়া এই শিক্ষকৰ ওপৰত এতিয়া আঙুলি টোৱাইছে বিভিন্নজনে। কাৰণ মাজুলীত গঠিত হোৱা কানাডিয়ান ছ'লাৰ এপছৰ মাজুলীৰ গ্ৰুপ এডমিন আছিল দিগন্ত হাজৰিকা। আমি দিগন্ত হাজৰিকাক দেখাবলৈ অনুৰোধ জনাইছোঁ। দিগন্ত হাজৰিকা সম্প্ৰতি আঁতৰি ফুৰিছে। ইফালে বসন্ত শইকীয়া এপছটোৰ সম্পৰ্কত আছাম টকচৰ আগত মুখ খুলিছে। আমি তেওঁৰ মন্তব্য আহিছে, আমি পৰৱৰ্তী সময়ছোৱাত শুনাম। ভুক্তভোগীৰ মন্তব্য আছে, আমি এইবোৰ শুনাম। কিন্তু প্ৰশ্ন হৈছে, গ্ৰ' এপছৰ জৰিয়তে যেনেধৰণে টকা লগায়, এই কানাডিয়ান এপছত টকা লগাই এতিয়া বিপদত পৰিছে মাজুলীবাসী। এই কানাডিয়ান প্ৰতিষ্ঠানটোৰ সম্পৰ্কত জানিম, ভুক্তভোগী মহিলা পুৰুষসকলৰ মন্তব্য জানিম। কাৰণ মাজুলীত এই প্ৰতিষ্ঠানটোৱে শ্বেয়াৰ মাৰ্কেটেই হওক অথবা ষ্টক মাৰ্কেটেই হওক, ৰাইজক আভুৱা ভৰি দুগুণ টকা লাভ হ'ব বুলি দেখুৱাই এতিয়া সৰ্বচান্ত হৈছে, বা সেই তাত প্ৰলোভনত ভুল গৈ এতিয়া সৰ্বচান্ত হৈছে মাজুলীবাসী। এই এপছটো সম্পৰ্কত ভালদৰে জ্ঞান নথকা বহু লোকে টকা লগাইছিল। বহু লোকে ভাবিছিল যে যদি তাত 500 টকা লগায় তেনেহ'লে 5 দিনাখন 700 টকা হয়, 200 টকা লাভ হয়। এই প্ৰলোভনত ভুল গৈ এতিয়া বৰ টুপি পিন্ধিছে মাজুলীৰ একাংশ লোকে। এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে এতিয়া সৰব হৈছে মাজুলীবাসী, আৰু জানিব পাৰিছে যে এই প্ৰতিষ্ঠানটো এতিয়া 420 এটা প্ৰতিষ্ঠান। কানাডিয়ান ছ'লাৰ আমি টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ। এই কানাডিয়ান ছ'লাৰত টকা লগাই এতিয়া বিপদত পৰিছে। ভুক্তভোগীৰ মন্তব্য আহিছে, আমি মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। আপোনাৰ নমস্কাৰ। আপোনাৰ মই জনাত মানে যিজন মানে মোৰ ঘৰত ডেফিনিট মানে পইচা বিচাৰি গৈছে, বলিন মেধি আৰু বসন্ত শইকীয়া যিজন মাষ্টৰ শিক্ষক,
তেওঁ ক্লাছ নকৰি অকল কানাডিয়ান চুলাৰ নামত এপ খুলি পইচা শোষণ কৰিছে মোৰ ঘৰৰ পৰা। মই ভুক্তভোগীজনে কৈছোঁ, মোৰ ঘৰৰ পৰা প্ৰথমতে 500 টকা নিয়ে, মই গম নাপাওঁ। মই তেওঁলোকক ভালকৈ পঠিয়াইছোঁ যে যোৰা খেল আমি নেখেলোঁ, ডাইছ নেখেলোঁ, তোমালোক গুচি যোৱা, মোক মাতি আছে, চাকৰি কৰোঁ, মই এনেকৈ চলি থাকিব। হা, আৰু তেওঁলোকে কি কৰে মনে মনে মই গম নোপোৱাকৈ আমাৰ ছোৱালীজনী যিজনী এবাৰ মেট্ৰিক পাছ কৰিছে, হাইছে মেট্ৰিকত ফাৰ্ষ্ট ইউনিট পাইছে, তেওঁ পাওঁ এপ দেখুৱাই, মানে ছোৱালী আমাৰ যিজন এতিয়া কলেজলৈ যাব ষ্টুডেণ্ট হ'ব, তেওঁক এপ দেখুৱাই পেলাই পইচা 1100 টকা দিয়ালে। মই সিদিনাহে গম পাইছোঁ যেনে এই কানেকশ্যনটো যেতিয়া হেৰি হৈ গ'ল, বোলো আমাৰ লৈছিলোঁ বোলে, আমাৰ ছোৱালীজনী কৈছে যে বাবা লৈছিলোঁ, মায়ে তোলে ভয় কৰাৰ কাৰণে নক'লে, আৰু কিমান দিলে? তাৰ মই বোলোতো মইতো এতিয়া ধনজন আঁচনিৰ পৰা 1,00,000 টকা লোন লৈছোঁ, তাৰপৰা পইচা নাইকিয়াটো দিগদাৰ আছে। হা, 35,000 টকা মোৰ নাইকিয়া হৈ গৈছে, উদ্ধ হৈ গৈছে। তাৰমানে এজন বুলিন মেধিয়ে মোৰ ঘৰৰ পৰা 35,000 টকা লৈ গৈছে, নজনাকৈ লৈ গৈছে। আমাৰ যিজন কলেজৰ ষ্টুডেণ্ট ছোৱালীজনীৰ পৰা এপ কিবা এটা শিকাই পেলাই লৈ গৈছে, এতিয়া 35,000 টকা মোৰ শ্বৰ্ট। কানাডিয়া যিটো মানে চোৱাং কাৰবাৰ যিটো যোৰাৰ মানে যিটো ডাইচ খেল, ডাইচ খেলৰ পাৰ্টিকে এই অফিচ মোৰ দৰকাৰ নাই, মোৰ এই অফিচত মোৰ দৰকাৰ নাই, তেওঁ নিজে ঘৰলৈ গৈছে। নহয় মানে আমি ইয়ালৈ সদায়তো আমি আহিয়ে থাকোঁ, আমি নিজৰ ডিউটিৰ কাৰণে আহোঁ। ইয়াতে দেখিলোঁ আজি এমাহমানৰ আগত এটা অফিচ খোল খালে, অফিচটোৰ নাম দিছে কানাডিয়ান ছোলাৰ। আমি এনে সুধিলোঁ কানাডিয়ান ছোলাৰ কিনো বোলে, তেওঁলোকে ক'লে যে কানাডিয়ান ছোলাৰ মানে ছোলাৰৰ প্ৰডাক্ট হেৰি কৰে, ইয়াৰ পৰা পইচাটো তোলাই তেওঁলোকে ইনভেষ্ট কৰে বুলি কৈছে। আৰু কানাডিয়ান ছোলাৰ যেনিবা কিনি পেলাই উৎপাদন কৰি বেচিলে, আমাৰ এই সৰ্বসাধাৰণ মানুহখিনিৰ পৰা 500-2500 টকা কিলো ল'ব, বহুত ডাঙৰ ডাঙৰ ইনকাম থকা মানুহৰ পৰা ল'ব, পইচা খুটলৈ ল'ব। গতিকে এইটো এটা ভুৱা, সম্পূৰ্ণ ভুৱা। আৰু ইয়াতে চবতকৈ দুখ লগা কথা হ'ল, ইয়াতে মুষ্টিমেয় শিক্ষকসকল জড়িত হৈ আছে। শিক্ষকসকলক চৰকাৰে দৰমহা দিয়ে, তেখেতসকলৰ ডিউটি পালন কৰিব লাগে, তেখেতসকলৰ ডিউটি পালন নকৰি ইয়াতে তেওঁলোক জড়িত হৈ আছে। শিক্ষকসকল জড়িত হৈ আছে মানে বহু ভুক্তভোগীৰ মন্তব্য। আমাৰ মাজুলীৰ সাংবাদিক ভাস্কৰ কাশ্যপৰ কেমেৰাত বন্দী হৈছে, ভুক্তভোগী ৰাইজে বিৱৰিছে কেনেকৈ সৰ্বতন্ত্ৰ হৈছে, কেনেকৈ কানাডিয়ান এপছে টুপি পিন্ধাইছে মাজুলীবাসীক, সকলো বিৱৰিছে কেমেৰাৰ আগত। সেয়া আমি পৰ্যায়ক্ৰমে দেখুৱাম। এই প্ৰতিষ্ঠানটোক এতিয়া নাকি লগাব কোনে প্ৰশ্ন হৈছে। আমি সংযুক্ত হৈছোঁ আমাৰ মাজুলীৰ সাংবাদিক ভাস্কৰ কাশ্যপৰ সৈতে। ভাস্কৰ, কানাডিয়ান এপছত টকা লগাই এতিয়া মাজুলীবাসী বিপদত পৰিছে, এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কেনেধৰণৰ একশ্যন হ'ব আপোনাৰ পৰা জানিব বিচাৰিছোঁ। লাভ কৰিম বুলি ভাবি পেলাই মাজুলী বহুত যুৱকে কানাডিয়ান ছোলাৰ এপ নামৰ এটা এপত পইচা লগাইছিলে। 500 টকাৰ পৰা প্ৰায় 1,00,000 টকা পৰ্যন্ত তেওঁলোকে ইনভেষ্ট কৰিছিলে এই ছোলাৰ, কানাডিয়ান ছোলাৰ এপ নামৰ এই এপটো। তেওঁলোকে ছোলাৰ যোগান ধৰে নেকি, ছোলাৰ লাইট যোগান ধৰে নেকি? হয়, আমি যিসকল ভুক্তভোগীকে লগ কৰিছিলোঁ তেওঁলোকে কোৱা মতে সেই এপছটোৰ জৰিয়তে তেওঁলোকে পইচা, এটা স্কেনাৰ আহে, স্কেনাৰটোত তেওঁলোকে পইচা পেমেণ্ট কৰে। আৰু পেমেণ্ট কৰাৰ পাছত যিকেইজন আচলতে তেওঁলোকৰ আপাৰ লাইনৰ যিকেইজন ব্যক্তি থাকে তেওঁলোকে সেই ছোলাৰৰ কিছু প্ৰডাক্ট ক্ৰয় কৰাৰ দেখুৱায় তেওঁলোকক, আৰু দেখুৱাই পেলাই সেই পইচাসমূহ ইনভেষ্ট কৰে। আৰু ইনভেষ্ট কৰাৰ পাছত তেওঁলোকে সেই যি মূল্য, আপুনি ধৰক 500 টকা যদি আপুনি ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি দ্বিতীয় দিনাৰ পৰা আপুনি 100 টকাকৈ তেওঁলোকৰ এমাহলৈ তেওঁলোকে আপুনি সেই পইচাটো পাই থাকিব আপোনাৰ একাউণ্টত। আৰু সেই একাউণ্টৰ পৰা আপুনি যি ছোলাৰ এপৰ যি একাউণ্ট আছে সেই একাউণ্টত আপোনাৰ সোমাব, আৰু তাৰ পৰা আপুনি নিজৰ বেংকলৈ ট্ৰেঞ্চফাৰ কৰিব পাৰিব। দুজন শিক্ষকৰ নাম সাঙুৰ খাইছে এতিয়া বহুতে, কিমান টকা মাজুলী, কিমান টকা এই প্ৰতিষ্ঠানটোৱে সৰকাইছে? এতিয়া আমি জানিব পৰা মতে, আমি যেতিয়া চৰজমিন তদন্ত কৰিছিলো, 5 কোটিতকৈ অধিক টকা বৰ্তমান মাজুলীৰ পৰা হৰলুকি হৈছে বুলি ক'ব লাগিব এপছটোৰ জৰিয়তে। আৰু ভুক্তভোগীৰ মুখৰ পৰা আমি জানিব পাৰিছো যে কাৰ্গিল হাইস্কুল উচ্চতৰ মাধ্যমিক হাইস্কুলৰ শিক্ষক বসন্ত শইকীয়া নামৰ যিজন আৰু সেই গোৱালগাঁও অফিচটোৰ মেনেজাৰ আছিল বুলি জানিব পৰা গৈছে হাজৰিকা উপাধিৰ ব্যক্তিজন। আৰু তেখেতে মাজুলীৰ যিটো গ্ৰুপ খুলিছিলে সেই গ্ৰুপটোৰ তেখেত গ্ৰুপ এডমিন আছিলে। আৰু আমি যি সময়ত হাইস্কুলখনত উপস্থিত হৈছিলোঁ বসন্ত শইকীয়াৰ পৰা জানিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু তেখেতে কোৱা মতে তেখেতে প্ৰথম পৰ্যায়ত তেখেতে পইচা লগাইছিলে, কিন্তু তেওঁৰ যিখিনি মূলধন আছিলে মূলধনখিনি লাভ কৰাৰ পাছত তেওঁ গম পালে যে এতিয়া মাজুলী প্ৰশাসনে, মাজুলী আৰক্ষী অধীক্ষকগৰাকীয়ে এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কিবা ব্যৱস্থা ল'বনে নলয়? নিশ্চয় ল'ব, কিন্তু বৰ্তমানলৈকে আইনৰ কাষ কিন্তু এজনো ব্যক্তিও এতিয়ালৈকে আইনৰ কাষ চপা নাই, যাৰ বাবে মাজুলী এছ পিৰ লগত আমি যোগাযোগ কৰিছিলোঁ, গড়মূৰ থানালৈ আমি যোগাযোগ কৰিছিলোঁ, কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ কেছ ৰেজিষ্টাৰ হোৱা নাই বা কোনো ব্যক্তিয়ে বৰ্তমানলৈকে থানাত আহি উপস্থিত হোৱা নাই। হয়,
আপুনি চকু ৰাখক, ধন্যবাদ জনাইছো। ভাস্কৰ কাশ্যপ, মাজুলীবাসীক প্ৰতাৰণা কৰিব নোৱাৰিব, কোনো প্ৰতিষ্ঠানে প্ৰতাৰণা কৰিব নোৱাৰিব। আমি দৰ্শকসকলক সকীয়াই দিব বিচাৰিছোঁ, সতৰ্ক কৰিব বিচাৰিছোঁ, এনেধৰণৰ বহু প্ৰতিষ্ঠান এতিয়া অসমত খোপনি পুতিছে। শ্বেয়াৰ মাৰ্কেটে হওক বা এনেধৰণৰ প্ৰতিষ্ঠান, ভুৱা বিত্তীয় প্ৰতিষ্ঠান অসমত এতিয়া গঢ় লৈ উঠিছে। এইসমূহে অসমৰ গঞা ৰাইজক, এইসকলে অসমৰ খাতি খোৱা লোকক টাৰ্গেট কৰিছে। ইয়াৰ পৰা কেনেকৈ টকা হৰলুকি কৰিব পাৰি তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। আৰু এই কানাডিয়ান এপছটোৱে মাজুলীত এতিয়ালৈকে ভাস্কৰে জনোৱা মতে 5 কোটিৰো অধিক টকা হৰকাইছে। গতিকে প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে একচন হ'ব লাগিব। এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে বিভিন্নজনে মুখ খুলিছে, ভুক্তভোগী লোকসকলে মুখ খুলিছে। এজন শিক্ষকৰ কথা কৈছে বসন্ত শইকীয়া। বসন্ত শইকীয়াৰ কথা ক'ব বিচাৰিছোঁ। মুখ খুলিছে শিক্ষক বসন্ত শইকীয়াই। আন এটা কথা, মুখ খুলিছে বসন্ত শইকীয়াই, মাজুলীৰ কাৰ্গিল গাঁৱৰ অৰুণোদয় হাইস্কুলৰ বিজ্ঞান শিক্ষক এইগৰাকী বসন্ত শইকীয়া। মাজুলীৰ গোৱাল গাঁৱত অফিচ বনাই অনলাইন মাৰ্কেটিং এপছত ধন বিনিয়োগ কৰাৰ বাবে প্ৰলোভন দিছিল হেনো শিক্ষকজনে। আৰু এতিয়া আমাৰ সাংবাদিকক তেওঁ কৈছে, মই কোনো গ্ৰাহকক জইন কৰোৱা নাই, দিগন্ত হাজৰিকাইহে কানাডিয়ান ছোলাৰ এপটোৰ কথা জনাইছিল, মই কাকো জড়িত কৰোৱা নাই বুলি তেওঁ আমাৰ সাংবাদিকৰ আগত আজি স্পষ্ট কৰিছে। মই নিজে খুলিছিলোঁ আৰু প্ৰথমতে টকা পাইছিলোঁ, কিন্তু তাৰপিছত মোৰো টকা গ'ল। সেই কথা আজি আমাৰ সাংবাদিকৰ আগত বসন্ত শইকীয়াই মন্তব্য কৰিছে। মানুহক মই এইবিলাকত পইচা নলগাবলৈহে কৈছোঁ বুলি আজি মন্তব্য কৰিছে বসন্ত শইকীয়াৰ। মন্তব্য আহিছে, মন্তব্য শুনাব বিচাৰিছোঁ। দিগন্ত হাজৰিকাহঁতে ইয়াতে বহুত দিনৰ আগৰ পৰা কাম কৰি আছে। দিগন্ত হাজৰিকাহঁতে বহুত দিনৰ আগৰ পৰা কৈছে ইয়াত অফিচ কৰিছে। এতিয়া দিগন্ত হাজৰিকাৰ লগত মই কথা পাতিলে, এইটো কিনো কি কথা, কানাডিয়ান চলাৰ তোমালোকে অফিচ পাতিছে? এতিয়া বোলে আপুনি গুগলত চাৰ্চ কৰি চাওক, গুগলত চাৰ্চ কৰিবলৈ গ'লে মই গুগলত চাওঁ কানাডিয়ান চলাৰ। আজি যদি প্ৰত্যেকেই চায় কানাডিয়ান চলাৰ কি একদম বিশ্বৰ একেবাৰে শ্ৰেষ্ঠ এটা মানে চলাৰ বনোৱা পুঁজি, আমি গুগলত বিশ্বাস কৰোঁ, গুগলক আমি মানে চাইছোঁ, গুগলক চাই পেলাই দেখিছোঁ হেৰি যে কানাডিয়ান চলাৰটো বহুত ভাল। ইয়াত আহি তুমি গম পোৱা নাই হেড অফিচ কানাডাত আছে, আমুক আছে, তামুক আছে, এইবোৰ গুগলত দেখি দিছে, আমিতো নাজানো সেইবোৰকে। তেতিয়া এইটো বস্তুৰ লগত মানে তেহেঁতে পইচা ঘটি আছে, কৰি আছে, আমাক কৈছে যে এইটো এনেকুৱা চ'লাৰ কোম্পেনীত মানে পইচাটো চ'লাৰত ইনভেষ্ট কৰে, চ'লাৰ বনোৱাত খৰচ কৰে। এতিয়া আমি গুগলহে চাইছোঁ, মানুহৰ কথা বতৰা চোৱাটো এইটো ফেকেই নে অনলাইন কি কথাটো আমিতো গুগলত চেক কৰিছোঁ, সেইটো আজি মই নহয় যিকোনো মানুহে চেক কৰিলে। এগৰাকী শিক্ষকৰ ওপৰত পৰৱৰ্তী সময়ছোৱাত আৰু আমি সবিস্তাৰে জনাম কেনেকৈ কানাডিয়ান এপছৰ সৈতে চিনাকি কৰাইছিল মাজুলীবাসীক, কেনেকৈ দিগন্ত হাজৰিকাই মাজুলীবাসীক এই এপছটোৰ কথা কৈছিল, এই সমগ্ৰ কথা আমি অনুসন্ধান কৰিছোঁ, আমাৰ সাংবাদিকে অনুসন্ধান কৰিছে। আমি পৰৱৰ্তী সময়ছোৱাত এয়া সবিস্তাৰে জনাম।